চাওঁতে আমাৰ সকলোৰে প্ৰিয় মাঘ বিহুটো আহি গ'ল। Hey guys, welcome back to my channel আৰু সকলোকে মোৰ তৰফৰ পৰা মাঘ বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজিৰ এই ভিডিঅ'ত মাঘ বিহু উপলক্ষে মই এটা ড্ৰয়িং আপোনালোকক শিকাবলৈ গৈ আছোঁ। তো বলকচোন ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। মাঘ বিহু বুলি ক'লে আমাৰ মনলৈ এটাই কথা আহে, পিঠা পনা চাহ জলপান আৰু আহে মেজি ভেলাঘৰ। মেজিৰ জুইত ৰাতিপুৱা কি যে মজা লাগে। তো সেইটোৰ ওপৰতে মই আজি এইটো ড্ৰয়িং কৰিবলৈ গৈ আছোঁ। মেজিৰ ওচৰত কেইজনমান মানুহে ধুনীয়াকৈ জুই পুৱাই আছে। তো সেইটোৰ ওপৰতে মই আজি এইটো ড্ৰয়িং কৰিবলৈ গৈ আছোঁ। মই ড্ৰয়িংটো এনেকৈ বনাম যাতে সৰু ল'ৰা ছোৱালীও বঢ়িয়াকৈ বনাব পাৰে আৰু ডাঙৰ মানুহবিলাকেও ককা আইতা যিমানবিলাকে মোৰ ভিডিঅ'টো এতিয়ালৈকে চাই আছে সকলোৱে আঁকিব পাৰিব। তো ইমান সহজকৈ মই এইটো বস্তু বনাই আপোনালোকক মই দেখাম। তো আপোনালোকে ভালদৰে চাওক আৰু যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পায় বিহু বুলি পিনে যোনটো মোৰ চেনেল আছে ছাবস্ক্ৰাইব কৰি দিব। তো বাছ ভিডিঅ'টো আপোনালোকে ভালদৰে চাওক আৰু আপোনালোকে যদি মাঘ বিহুৰ কিবা নতুন কেনেকৈ কি উদযাপন কৰে যদি আপোনালোকে মোৰ লগত শ্বেয়াৰ কৰিব বিচাৰে কমেণ্ট ছেকশ্যনটো খোলা আছে, গৈ পিনে আপোনালোকে ক'ব পাৰে। ভিডিঅ'টোতো চাই আছে ন, ভিডিঅ'টো চাই থকাৰ লগতে কমেণ্ট ছেকশ্যনত গৈ পিনে কিবা এটা কমেণ্ট কৰি দিয়ক আৰু মাঘ বিহু উপলক্ষে নে কি কয়। তো বাছ বেছি ইমান মই ইয়াতে নকওঁ, আপোনালোকে ভিডিঅ'টো ভালদৰে চাওক, ভালদৰে শিকি লওক কেনেকৈ ড্ৰয়িং এটা কৰিব পাৰি। আৰু সকলোকে এবাৰ মোৰ তৰফৰ পৰা মাঘ বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু এনেদৰে বহুত সহজে এটা মাঘ বিহু ড্ৰয়িং কৰিব পাৰে। ড্ৰয়িংটোতো অলৰেডি আমাৰ কমপ্লিট হৈ গৈছে। কালাৰটো মই ইয়াত বাৰু কৰি আপোনালোকক নেদেখাওঁ, আপোনালোকেতো জানে কি বঢ়িয়া বঢ়িয়া কালাৰ আছে, সকলোবিলাক ইয়াত আপুনি এপ্লাই কৰিব পাৰে। ইয়াত আপুনি অইল পেষ্টেল, ৱাটাৰ কালাৰ, স্কেচ পেন যি আপুনি ইচ্ছা আপুনি কৰিব পাৰে। আৰু যদি আপোনালোকে এইটো ড্ৰয়িং বনাই মোক ইনষ্টাগ্ৰামত শ্বেয়াৰ কৰিবলৈ একদম নাপাহৰিব। তো বাছ আজি ভিডিঅ'টোৰ কাৰণে এইখিনি আছিলে। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট ছেকশ্যনত গৈ পিনে নিশ্চয় ক'ব। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে আৰু এনেকুৱাই ড্ৰয়িঙৰ ভিডিঅ' আপোনালোকে যদি চাব বিচাৰে যোনটো মোৰ চেনেল আছে এইটো ছাবস্ক্ৰাইব কৰি দিব।
আৰু শেষত সকলোকে মোৰ তৰফৰ পৰা মাঘ বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ধন্যবাদ।